Hello and welcome to CSE.com YouTube channel আৰু আশা কৰো সকলোৱে ভালে তো আজি মই আপোনালোকক এটা প্ৰসেস আৰু এটা ইৰৰ বিষয়লৈ ক'ব লাইছো প্ৰায় মানুহে ফেস কৰিব পাৰে যেতিয়া আপোনালোকৰ কাষ্ট সাৰ্টিফিকেটটো প্ৰায় 1 ইয়াৰ ওল্ড হৈ যায় আৰু এপ্ৰুভ হওঁতে যেতিয়া দেৰি হয় তেতিয়া আপোনালোকৰ কাষ্ট সাৰ্টিফিকেটত যেতিয়া আপোনালোকে এনেকৈ মোৰ দৰে ইয়াত একনলেজমেন্ট নাম্বাৰটো দি কৰি যেতিয়া এনেকৈ এটো একনলেজমেন্ট নাম্বাৰ যেতিয়া আপোনালোকে ইয়াত দিব দিয়াৰ পিছত যেতিয়া আপুনি সাৰ্চ মাৰাৰ পিছত এনেকৈ অপচনটো খুল খাই যায় কিন্তু ডাউনলোড কৰিব যেতিয়া যাব আপোনালোকে ডাউনলোড কৰাৰ সময়ত আপোনালোকৰ এনেকুৱা এন ইৰৰ ওয়াজ এনকাউন্টাৰ্ড বুলি এটা ইৰৰ আহিব এতিয়া মই আপোনালোকক জনাম যে কেনেকৈ আপোনালোকে এই এন ইৰৰ ওয়াজ এনকাউন্টাৰ্ড ফাইল নট ফাউন্ড নাম্বাৰ দিছে এটা পিডিএফ বুলি লিখা আছে তো এইটো ইৰৰ কেনেকৈ সলভ কৰিব আজি এই ভিডিওটো আপোনালোকক সবিশেষ জানিব পাৰিব তো আপোনালোকে ভিডিওটো অকনো স্কিপ নকৰিব যাতে আপোনালোকে সম্পূৰ্ণভাৱে ভিডিওটো চাই সম্পূৰ্ণ প্ৰসেসটো শিকি লয় যাতে আপোনালোকও যদি কেতিয়াবা দেৰি হৈ যায় কাষ্ট সাৰ্টিফিকেটটো এপ্ৰুভ হওঁতে আৰু ডাউনলোড কৰিব প্ৰবলেমটো ফেস কৰিলে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে ইজিলি তো আপোনালোকে কি কৰিব যেতিয়া এনেকৈ ইৰৰ এনকাউন্টাৰ বুলি আহি যাব তেতিয়া আপোনালোকে বাস একো কৰিব নালাগে জাস্ট আপোনালোকে নিউ ট্যাব টু এটা খুলি ল'ব খুলি লোৱাৰ পিছত ইয়াতে লিখি দিব ই ডিস্ট্ৰিক্ট প্ৰজেক্ট বুলি এনেকৈ মোৰ লেখা হৈ আছিল আগত সাৰ্চ কৰিছিলো তো ই ডিস্ট্ৰিক্ট প্ৰজেক্ট বুলি টাইপ কৰি দিয়াৰ পিছত নেক্সট আপোনাৰ আসাম ই ডিস্ট্ৰিক্ট বুলি এনেকুৱা ওয়েব লিংক এটা খুল আহিব ফাৰ্স্ট লিংকটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত অলপ সময় ওয়েট কৰাৰ পিছত আপোনালোকৰ আসাম ই ডিস্ট্ৰিক্টৰ এই পৰ্টেলটো এই ইন্টাৰফেসটো খুল খাই আহিব তো ইন্টাৰফেসটো খুল খোৱাৰ পিছত আপোনালোকে কি কৰিব ইয়াত এপ্লিকেশন নাম্বাৰ জাস্ট চাব পেস্ট কৰি দিব আহি পেস্ট কৰাৰ পিছত আপোনালোকে এনেকৈ ওপেন কৰি দিব ওপেন কৰাৰ পিছত দেখিছে যে কাষ্ট সাৰ্টিফিকেটখন এপ্ৰুভ হৈ গৈছে মই এপ্লাই কৰিছিলো মই 15 আগষ্ট 2023 তো এটো ৰিসিভ মানে এপ্ৰুভ যেতি হৈছিল আপোনাৰ 1/11 মানে নৱেম্বৰ 1 তাৰিখ আপোনালোকে কি কৰিব যেতিয়া আপোনালোকে এই ইৰৰ এনকাউন্টাৰ বুলি লেখা আছে তাত যাব প্ৰথমতে আপোনালোকে ইয়াত আহিব ইয়াত অহাৰ পিছত আপোনালোকে ইয়াত দেখিছে যে ইয়াত সংখ্যা নাম্বাৰ কিটামান দিয়া হৈছে তাৰ এই নম্বৰ কিটা আপোনালোকে ফাৰ্স্টে কপি কৰি ল'ব তো আপোনালোকে ইয়াতে মই অলৰেডি কৰা আছিল সো হেতু পেস্ট কৰি দিছো পেস্ট কৰাৰ পিছত আপোনালোকে কি কৰিব এই মাজৰ সংখ্যা বাকি ফাৰ্স্ট কিটা সব ঠিকে থাকিব মাজৰ যেটো সংখ্যা আছে তাতে আপোনালোকে এটা 0 কাটি এনেকৈ এটা 0 কাটি 1 টাইপ কৰি দিব তাৰ পিছত আপোনালোকে ফাৰ্স্টৰ এটা যেটো ইয়াৰ 8টা 0 আছে 8টা 0 ৰে আপোনালোকে ফাৰ্স্টৰ এটা 0 ৰাখি বাকি কিটা ক্লিয়াৰ কৰি দিব বাকি কিটা মই কাটি দি আছো তো ইৰেজ কৰি আপোনালোকে ইৰৰ এনকাউন্টাৰ হোৱা তাত যাব তাত গৈ আপোনালোকে যেটো ইৰৰ এটা কোড দিছে হেতু কপি কৰি আনিব কপি কৰি আনাৰ পিছত ইয়াতে আপোনালোকে পেস্ট কৰি দিব পেস্ট কৰাৰ পিছত আপোনালোকে এটা কি কৰিব লাগিব আপোনালোকে সাবমিট বক্স অপচন এটা দেখিছে গ্ৰীন তাত ক্লিক কৰি দিব সাবমিট অপচন গ্ৰীন টু টিপ ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এপ্ৰুভ সাৰ্টিফিকেট বুলি এনেকৈ আৰু এটা ইন্টাৰফেস খুল খাই আহিব এপ্লিকেশন ইজ এভেইলেবল প্লিজ ক্লিক হিয়াৰ মানে আপোনালোকে ইয়াত কৈছে যে আপোনালোকে এতিয়া আপোনালোকে ইয়াত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে দেখিব ওপৰত আপোনাৰ পিডিএফ টো ডাউনলোড হৈ গৈছে নেক্সট আপোনালোক মই ওপেন কৰিও দেখাইছো ওকে তো এতিয়া ওপেন কৰি দিছো মই অলপ ওয়েট কৰিব এতিয়া দেখিলে কাষ্ট সাৰ্টিফিকেটখন ইয়াত আহি গল বা কাষ্ট সাৰ্টিফিকেট বা যিকোনো সাৰ্টিফিকেট আপোনালোকে কৰিব পাৰিব যেতিয়া পুৰণি হৈ যায় তো দেখিছে যেটো ইয়াত ডাউনলোড কৰিব পৰা নাছিল সেই সাৰ্টিফিকেটটো মই ইয়াত ডাউনলোড কৰি দেখালো তো এইটো প্ৰসেস ইউজ কৰিব পাৰিব আপোনালোকেও তো ভিডিওটো ইমানে আছিল আপোনালোকৰ মোৰ ভিডিও চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু ভিডিও দিয়া বহুত লেট হৈছে মই কিছু সময় গেপ দিছিলো কাৰণ মোৰ অলপ প্ৰবলেম চলি আছিল সো আজি পৰা আকৌ আপোনালোকে ভিডিও পাই থাকিব আশা কৰো সকলোৱে ভিডিওটো লাইক কৰিব শ্বেয়াৰ কৰিব জয় হিন্দ